নমস্কাৰ বন্ধু বান্ধৱসকল স্বাগতম জনাইছোঁ আজি আপোনালোকক এই ভিডিঅ'টো লৈ আজি আপোনালোকৰ সেইসকলৰ স্কিল টেষ্টৰ ডেট ওলাই গ'ল যিসকলে ৰিচেণ্টলি ৰিটাৰ্ণ এক্সাম পাছ কৰিছিলে আপোনালোকে ঠিকে ধৰি পাৰিছে অসম পুলিচৰ যি প'ষ্ট ওলাইছিল সেইখিনি ফায়াৰ এণ্ড ইমাৰজেঞ্চি চাৰ্ভিছৰ আণ্ডাৰত সিহঁতৰ ডিছপেছ ৰাইটাৰ কনষ্টেবল মেছেঞ্জাৰ আৰু ড্ৰাইভাৰসকলৰ কাৰণে স্কিল টেষ্টৰ ডেট ওলাই গ'ল যিটো হ'ল ছাব্বিছ তাৰিখ ন মাহ দুহেজাৰ বাইছ ডেট মিনছ আৰু পাঁচদিনৰ পাছত আৰু আজিৰ ডেটত অৰ্থাৎ একৈছ তাৰিখৰ দিনাই আপোনালোকে নিজৰ নিজৰ এডমিট কাৰ্ডবিলাক ডাউনলোড কৰিব পাৰিব প'ষ্টকেইটা চাই লওঁ এবাৰ মেচেঞ্জাৰ ডিছপেচ ৰাইডাৰ আৰু অপাৰেটৰ যিকেইটা আছিলে সেইকেইটা প'ষ্টৰহে স্কিল টেষ্ট হ'ব বাকী যিখিনি ৰিটাৰ্ণ পাছ কৰিলে ত' যিখিনি ফিজিকেল চিজিকেল সকলো পাছ কৰি এটা ফাইনেল ৰিজাল্ট মাৰিলে ৰিচেণ্টলি গম পায় সিহঁতৰ তেইছ তাৰিখৰ দিনা এপইণ্টমেণ্ট পাব আৰু সিহঁতৰ কাৰণে মেইল অলৰেডি গ'লে আৰু যিসকলৰ স্কিল টেষ্ট আছিলে সিহঁতৰ নৰ্থ গুৱাহাটীত ঠিক আছে নৰ্থ গুৱাহাটী আছাম কামাণ্ডো বেটেলিয়ন মন্দাকটাত আপোনালোকৰ ড্ৰাইভিং টেষ্টটো হ'ব ঠিক আছে মই ভাবিলোঁ আপোনালোকৰ আপডেটটো দি দিওঁ এইটো এটা যিসকলে কিছুমান আপডেট নাপাবও পাৰে তো সেইটো কাৰণে জনাই দিলোঁ আজিলৈ মানেই ধন্যবাদ